জ্ঞানবাপীৰ প্ৰকৃত সত্য কি? আজি প্ৰায় 400 বছৰ আগতে ঔৰংজেবে সেই স্থানত বাৰাণসী ৰাজীৰ বাৰাণসী সেই স্থানত যি স্থানত বৰ্তমান জ্ঞানবাপী মছজিদটো আছে সেই এই মছজিদটোকে এটা মন্দিৰ ভাঙি নিৰ্মাণ কৰিছিল নেকি? বিভিন্ন সময়ত বুৰঞ্জীয়ে কিন্তু কিছু কথা কয়, বিশেষকৈ উত্তৰ ভাৰত, পূব ভাৰতৰ, দক্ষিণ ভাৰতত যি সময়ত বা বহুলাংশে পশ্চিম ভাৰততো যি সময়ত বিভিন্ন কালখণ্ডত মুছলমানসকলে আক্ৰমণ কৰিছিল বা মুছলমানসকলে শাসন কৰিছিল, মুছলমান ৰজাই শাসন কৰিছিল, সেই সময়ত বিভিন্ন স্থানত বহু মন্দিৰ ভাঙি মছজিদ নিৰ্মাণ কৰা হৈছিল বুলি বুৰঞ্জীৰ পাতে পাতে উল্লেখ আছে। আৰু সেই যি সত্য, সেই সত্যৰ অন্বেষণ বা উদঘাটনৰ চেষ্টা 400 বছৰৰ পিছত কৰা হৈছে। এই সত্যৰ উদঘাটন কিমান প্ৰয়োজন, ই এক এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন। আৰু এই প্ৰশ্ন উত্থাপিত হৈছে বা এই আলোচনাৰ অৱকাশ আমি পাইছোঁ কাৰণ অতি সম্প্ৰতি জ্ঞানবাপীৰ যি বিতৰ্ক, সেই বিতৰ্কটো চলি আছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমষ্টি বাৰাণসীত জ্ঞানবাপী মন্দিৰ অৱস্থিত। আৰু জ্ঞানবাপী মন্দিৰ 80-90 দশকৰ পৰা বিভিন্ন পক্ষই, হিন্দু ধৰ্মাৱলম্বী বহু লোকে জ্ঞানবাপী যি স্থানত মছজিদটো আছে সেই স্থানত এটা শিৱ মন্দিৰ আছিলে বুলি ক'ব খোজে। আৰু সেই স্থানত মন্দিৰটো আঁতৰাই এক মন্দিৰ নিৰ্মাণৰ পোষকতা বিভিন্ন সময়ৰ পৰা কৰা হৈছিল। আৰু যোৱা 2-3 বছৰৰ পৰা সমগ্ৰ বিষয়টো আদালতৰ মজিয়াত উত্থাপিত হৈছিল। আৰু বিভিন্ন সময়ত নিম্ন আদালতে, সেয়া ছেচন কোৰ্টেই হওক বা জিলা কোৰ্টেই হওক, নিম্ন আদালতে বিভিন্ন নিৰ্দেশ দিছিলে। নিম্ন আদালতে আজি কিছু বছৰ আগতে জ্ঞানবাপী মছজিদৰ সত্য উদঘাটন কৰিবলৈ এজন অধিবক্তাক দায়িত্ব অৰ্পণ কৰিছিল ভিডিঅ'গ্ৰাফী কৰিবলৈ। আৰু ভিডিঅ'গ্ৰাফী কৰা হৈছিল, যোৱাটো বছৰৰ ভিডিঅ'গ্ৰাফী কৰি পোৱা গৈছিলে। হিন্দু পক্ষই দাবী কৰে, যিসকল হিন্দু ধৰ্মাৱলম্বী লোকে জ্ঞানবাপী মছজিদৰ ঠাইত মন্দিৰৰ পোষকতা কৰে বা হিন্দু ধৰ্মৰ মতে সেই স্থানত উপাসনা কৰাৰ পোষকতা কৰে বা দাবী উত্থাপন কৰিছে, তেওঁলোকে বিভিন্ন সময়ত ভিডিঅ'গ্ৰাফীৰ পিছত তেওঁলোকে কয় মছজিদৰ চৌহদত এটা শিৱলিংগ পোৱা গৈছে। কিন্তু মছজিদ মেনেজমেণ্ট কমিটিয়ে কয় যে সেয়া শিৱলিংগ নহয়, সেয়া ফোৱাৰা, সেয়া ৱাটাৰ ফাউণ্টেন। সেই তেনেধৰণৰ বিতৰ্ক চলি আছিলে। তাৰ মাজতে যদি সম্পূৰ্ণ ঘটনাক্ৰম ক'বলৈ যোৱা যায়, আৰম্ভণি হৈছিলে কেইগৰাকীমান মহিলাৰ পৰা। মহিলা কেইগৰাকীমানে উপাসনা কৰিবলৈ, পূজা অৰ্চনা কৰিবলৈ, বিজ্ঞানভাৱে মছজিদৰ চৌহদত পূজা অৰ্চনা কৰিবলৈ অনুমতি বিচাৰি আদালতত আৰ্জি দিছিলে। আৰু তাৰ পৰাই গোটেই ঘটনা আৰম্ভ হৈছিলে, ভিডিঅ'গ্ৰাফীৰ অনুমতি দিয়া হৈছিলে। তাৰপিছত আজি দুদিনমানৰ আগতে বাৰাণসী জিলা ন্যায়ালয়ে, বেনাৰস জিলা ন্যায়ালয়ে এক নিৰ্দেশ দিলে, সেয়া হৈছে আৰ্কিঅলজিকেল ছাৰ্ভেক সেই নিৰ্দেশ দিয়া হ'ল, প্ৰত্নতত্ত্ব বিভাগক সেই নিৰ্দেশ দিয়া হ'ল। আৰু কোৱা হ'ল এক চাইণ্টিফিক ছাৰ্ভে কৰা হ'ল হওক প্ৰকৃত সত্য উদঘাটন কৰিবলৈ। আৰু আজিৰ দিনটো নিৰ্ধাৰিত কৰা হ'ল সেই চাইণ্টিফিক ছাৰ্ভেৰ কাৰণে। আজি 7 বজাৰ পৰা চাইণ্টিফিক ছাৰ্ভে আৰম্ভ হ'ল, গ্ৰাউণ্ড পেনিট্ৰেটিং ৰাডাৰ ছাৰ্ভে আৰম্ভ হ'ল। আৰু কিন্তু কোৰ্টে কৈছিলে প্ৰয়োজন সাপেক্ষে যদি খান্দিবলগীয়া হয়, খন্দাৰো নিৰ্দেশ দিয়া হৈছিল আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই। কিন্তু আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াই পুনতেই ৰাতিপুৱা 7টাৰ পৰা যি গ্ৰাউণ্ড পেনিট্ৰেটিং ৰাডাৰ ছাৰ্ভে, সেই ৰাডাৰ ছাৰ্ভে আৰম্ভ কৰিলে। উদ্দেশ্য হৈছে প্ৰকৃত সত্য উদঘাটন কৰাৰ, বুৰঞ্জীত যি লিখা আছে সেই সত্য উদঘাটন কৰাৰ। ঔৰংজেবে 1670 খ্ৰীষ্টাব্দত সঁচাকৈ এটা শিৱ মন্দিৰ ভাঙি মছজিদটো নিৰ্মাণ কৰিছিল নেকি? সেই তাৰে বিজ্ঞানসন্মত পৰীক্ষা নিৰীক্ষা কৰি জলিপ চলাই সেই কথা সত্য নে অসত্য তাকে উদঘাটন কৰিবলৈ জিলা আদালতে এই নিৰ্দেশ প্ৰদান কৰে। তাৰপিছত মছজিদ কমিটি, অঞ্জুমান বুলি যাক কোৱা হয়, মছজিদ কমিটিক কাষ চাপিলে উচ্চতম ন্যায়ালয়ৰ। 7 বজাৰ পৰা, মন কৰিব, আজি 7 বজাৰ পৰা যি ছাৰ্ভে, সেই ছাৰ্ভে আৰম্ভ হ'ল। 10:30 বজাত উচ্চতম ন্যায়ালয়ৰ শুনানি আৰম্ভ হ'ল। উচ্চতম ন্যায়ালয়ত শুনানি হোৱাৰ পিছত উচ্চতম ন্যায়ালয়ে সেই ছাৰ্ভে প্ৰক্ৰিয়া 2 দিনৰ কাৰণে 25 জুলাই 5 বজালৈকে স্থগিত ৰাখিলে, ছাৰ্ভে প্ৰক্ৰিয়া বন্ধ কৰিলে। আৰু যি পেটিচনাৰ আছিলে ছাৰ্ভে বিৰুদ্ধে কৰি মুছলমান পক্ষ, সেই পেটিচনাৰসকলক নিৰ্দেশ দিলে তেওঁলোক এলাহাবাদ হাইকোৰ্টলৈ যাওক আৰু এলাহাবাদ হাইকোৰ্টত তেওঁলোকৰ পিটিশ্যন দাখিল কৰক। তৎক্ষণাত এলাহাবাদ হাইকোৰ্টলৈ মুছলিম পক্ষ গ'ল বা মছজিদ কমিটি গ'ল আৰু তেওঁলোকে নিজৰ পিটিশ্যন দাখিল কৰিলে। এলাহাবাদ হাইকোৰ্টে কি সিদ্ধান্ত গ্ৰহণ কৰে, কি ৰায় প্ৰদান কৰে, সেয়া লক্ষণীয় হ'ব। কিন্তু যদি চাবলৈ যোৱা যায়, তিনি স্থানৰ মছজিদ, বিশেষকৈ উত্তৰ ভাৰতত 3 স্থানৰ মছজিদৰ পৰা বিতৰ্কৰ সূত্ৰপাত হৈছিলে। তাৰ অন্যতম হৈছে বাবৰি মছজিদ। বাবৰি মছজিদৰ কথা আপোনালোক সকলোৱে জানে, প্ৰথমজন মোগল সম্ৰাট বাবৰে এটা মন্দিৰ ভাঙি হিন্দুসকলৰ উপাসনাস্থলী ভাঙি তাত বাবৰি মছজিদ নিৰ্মাণ কৰিছিলে। আৰু এই কথা সত্য প্ৰতিপন্ন হোৱাত উচ্চতম ন্যায়ালয়ৰ 5-জনীয়া সাংবিধানিক বিচাৰপীঠে সেই স্থানত ৰাম মন্দিৰ নিৰ্মাণৰ অনুমতি প্ৰদান কৰে আৰু অন্য এক স্থানত এটা মছজিদ নিৰ্মাণৰ অনুমতি প্ৰদান কৰে। সেই স্থানৰ পৰা আঁতৰাই বাবৰি মছজিদ অন্য এক স্থানত নিৰ্মাণ কৰিবলৈ অনুমতি প্ৰদান কৰে। আৰু ৰাম মন্দিৰৰ যি নিৰ্মাণ কাৰ্য, সেই নিৰ্মাণ কাৰ্য চলি আছে অযোধ্যাত।
আৰু অহা জানুৱাৰীত সেই মন্দিৰৰ এটা অংশ মুকলি কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। দ্বিতীয়টো হৈছে মথুৰাত যি শ্ৰীকৃষ্ণ জন্মভূমি মন্দিৰ আছে তাৰ সমীপতে শ্বাহী ঈদগাহ এটা মছজিদ আছে। এই মছজিদটো ঔৰংজেবে এটা মন্দিৰ কৃষ্ণ মন্দিৰ ভাঙি নিৰ্মাণ কৰিছিল বুলি বুৰঞ্জীত একাংশ বুৰঞ্জীবিদে ক'ব খোজে। গতিকে এই সন্দৰ্ভতো মথুৰাত সেই স্থানৰ পৰা সেই মছজিদটো আঁতৰাবলৈ দাবী উত্থাপন কৰি বিভিন্নজনে স্থানীয় আদালতৰ কাষ চাপিছে। অন্যটো হৈছে বাৰাণসী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লোকসভা সমষ্টি আৰু ইয়াতো যি জ্ঞানবাপী মছজিদ আছে সেই মছজিদটোকো মই কৈছোঁৱেই ঔৰংজেবে মন্দিৰ ধ্বংস কৰি এই মছজিদটো নিৰ্মাণ কৰিছিল বুলি বুৰঞ্জীত উল্লেখ আছে। তাৰে সত্য প্ৰতিপন্ন কৰিবলৈ এই প্ৰক্ৰিয়াবোৰ কৰা হৈছে। গতিকে এতিয়া আমি অপেক্ষা কৰিব লাগিব এলাহাবাদ হাইকোৰ্টে কি ন্যায় প্ৰদান কৰে। কিন্তু বিভিন্ন প্ৰশ্ন উত্থাপন হয় 400 বছৰ পূৰ্বৰ এক সংঘাত, কাৰণ মানৱৰ ইতিহাসেই হৈছে সংঘাত আৰু সমন্বয়ৰ সংমিশ্ৰণ। সংঘাতৰ মাজতে সমন্বয় হয়। যদি ঔৰংজেবৰ কথা কোৱা যায়, ঔৰংজেবে অসম আক্ৰমণ কৰিবলৈ উদ্যত হৈছিলে, অসমলৈ সেনা পঠিয়াইছিল, ৰামসিঙৰ সেনা পঠিয়াইছিল, কিন্তু অসমত আহোমৰ পৰাক্ৰম, লাচিত বৰফুকনৰ পৰাক্ৰমৰ কাৰণে, একাধিক আহোম স্বৰ্গদেউ পৰাক্ৰমৰ কাৰণে ঔৰংজেবে অসম দখল কৰিব পৰা নাছিলে। মিৰজুমলাই আংশিকভাৱে হ'লেও কিছুদিন অসমৰ এচুৱা শাসন কৰিছিল, যদিও মিৰজুমলাও ঘূৰি যাবলগীয়া হৈছিল। যদিহে ঔৰংজেবে অসম দখল কৰি অসম শাসন কৰিলে হয়, প্ৰত্যক্ষভাৱে অসমতো চাগৈ তেনেধৰণে উপাসনাস্থলী ধ্বংস কৰাৰ উদাহৰণ থাকিলে হয়। কিন্তু অসমত যিহেতু তেনেধৰণৰ শাসন নাছিলে, উপাসনাস্থলী ধ্বংস কৰাৰ তেনেধৰণৰ উদাহৰণ পোৱা নাযায়। আহোম ৰজাই 600 বছৰীয়া ৰাজত্বকালত সকলো ধৰ্মৰ লোকক একে চকুৰে চাইছিলে। বুৰঞ্জী পাতত সেই কথা উল্লেখ আছে, বিভিন্ন বুৰঞ্জীবিদে সেই কথা উল্লেখ কৰিছে। সেয়া কনকলাল বৰুৱাই হওক, এডৱাৰ্ড গেটেই হওক, বা হেৰম্বকান্ত বৰপূজাৰী হওক, বিভিন্নজনে এই বিভিন্ন সময়ত এই কথাবোৰ উল্লেখ কৰিছে। কিন্তু উত্তৰ ভাৰতত সেয়া নাছিলে। বুৰঞ্জীয়ে কয়, উত্তৰ ভাৰতত বিশেষকৈ মোগল সম্ৰাট ঔৰংজেবে বহু মন্দিৰ ধ্বংস কৰি মছজিদ প্ৰতিষ্ঠা কৰিছিল। সেয়া 400 বছৰ আগৰ কথা, প্ৰায় 450 বছৰ আগৰ কথা। সেই 400 বছৰ আগৰ যি সত্য উদঘাটনৰ কিমান প্ৰয়োজনীয়তা আছে আজিৰ তাৰিখত, আৰু সত্য উদঘাটন কৰি 400 বছৰ আগতে যদি সেই স্থানত মন্দিৰ আছিলে, উপাসনাস্থলী আছিলে, সেই উপাসনাস্থলী সেই স্থানত পুনৰ নিৰ্মাণ কৰাৰ প্ৰয়োজনীয়তা কিমান, যদিহে যদি সঁচাকৈ প্ৰয়োজন আছেনে নাই, সেই প্ৰশ্ন আজি উত্থাপন হৈছে। মানুহৰ যি লোকবিশ্বাস, সেই লোকবিশ্বাসত আঘাত হনা কোনো কাৰ্য কৰিব নালাগে বুলি আমি সকলোৱে জানো। তাৰ মাজতে আকৌ এখন এক্ট আছে, প্লেচেছ অফ ৱৰশ্বিপ এক্ট 1991। বাবৰি মছজিদ যেতিয়া ধ্বংস হৈছিল তেতিয়া এইখন আইন, নৰসিংহ ৰাও যেতিয়া প্ৰধানমন্ত্ৰী আছিল, এইখন আইন গৃহীত হৈছিল সংসদৰ মজিয়ে, লোকসভাৰ মজিয়ে। এইখন আইনে কয়, 1947 চনৰ 15 আগষ্টত যি স্থিতি আছিল উপাসনাস্থলীসমূহৰ, সেই স্থিতিয়ে বাহাল থাকিব। কোনোবা যদি উপাসনাস্থলী হিন্দু ধৰ্মৰ লোকৰ কাৰণে আছিলে, বা যাক আমি মন্দিৰ বুলি কওঁ, মন্দিৰ আছিলে, সেয়া মন্দিৰ হৈয়ে থাকিব। ক'ৰবাত যদি কোনোবা উপাসনাস্থলী, কিবা যদি উপাসনাস্থলী মুছলমান সম্প্ৰদায় লোকসকলৰ কাৰণে আছিল, যাক আমি মছজিদ বুলি কওঁ, সেয়া মছজিদেই হৈ থাকিব। এই আইনখনে সেই কথা কয়। কিন্তু তৎসত্ত্বেও সুপ্ৰীম কোৰ্টৰ 5-জনীয়া বিচাৰপীঠে ৰাম মন্দিৰ নিৰ্মাণৰ অনুমতি প্ৰদান কৰিলে, সেই বিখ্যাত জাজমেণ্টত, যিখন 5-জনীয়া বিচাৰপীঠৰ নেতৃত্ব বহন কৰিছিল সেই সময়ৰ তদানীন্তন দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে। গতিকে সেই কথা বতৰাবোৰ আইনী মেৰপেচসমূহ আছে, ৰাম মন্দিৰ নিৰ্মাণ হৈ আছে, পৰৱৰ্তী সময়ত জ্ঞানবাপী মন্দিৰ বা কাশীত মথুৰাত শ্বাহী ঈদগাহ মৈদান মছজিদ আঁতৰাই তাতো মন্দিৰ নিৰ্মাণ হ'বনে নাই, আদালতে কি দৃষ্টিভংগী লয় বা কি সিদ্ধান্ত গ্ৰহণ কৰে, সেয়া লক্ষণীয় হ'ব। কিন্তু প্ৰশ্ন সেয়াই, 400 বছৰৰ পূৰ্বৰ সেই সত্য উদঘাটন কৰাৰ প্ৰয়োজনীয়তা কিমান, সেইসমূহ সত্য কেনেদৰে কাৰ্যকৰী কৰা হ'ব, বা সেইসমূহ সত্যই আজিৰ বৰ্তমান প্ৰেক্ষাপটত, আজিৰ সমাজ জীৱনত কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰিব, সেইসমূহ প্ৰশ্ন কিন্তু উত্থাপন হয়। প্ৰিয় দৰ্শক, এইখিনি বিশ্লেষণ আজি যিহেতু এই গোটেই বাতৰিটোৱে শিৰোনাম দখল কৰিছে, এইখিনি বিশ্লেষণ আপোনালোকক আগবঢ়ালোঁ। বিশ্লেষণ কেনেকুৱা পালে জনাব, সমালোচনা কৰি থাকিব, প্ৰশ্ন কৰি থাকিব আমাক, আৰু লগতে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। ধন্যবাদ।